নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো PPF একাউণ্ট সম্পৰ্কত। PPF একাউণ্ট কি আৰু এই PPF একাউণ্টত যদি টকা জমা ৰাখে তেতিয়া হলে আপুনি কেনেদৰে লাভান্বিত হ'ব পাৰে। অৰ্থাৎ আপুনি আপোনাৰ সঞ্চয় ক'ত জমা ৰাখিব সেইটো অতি গুৰুত্বপূৰ্ণ কথা। যেহেতু সঞ্চয় আপুনি কৰিলেই নহব, ক'ত সঞ্চয় কৰিলে আপুনি অধিক লাভান্বিত হ'ব সেই কথাটো ওপৰত ভিত্তি কৰি আজি ভিডিওটো প্ৰস্তুত কৰিছো। যেহেতু PPF একাউণ্ট সম্পৰ্কে আপোনালোকে প্ৰথমতে জানি লওক, তাৰ পাছত PPF একাউণ্টত টকা জমা ৰাখিব। PPF একাউণ্টটো এটা যথেষ্ট লাভ আহৰণকাৰী একাউণ্ট হয়, যিটো একাউণ্টত টকা জমা ৰাখি আপুনি কোটিপতি হ'ব পাৰে। এতিয়া কেনেকৈ কোটিপতি হ'ব সেই সম্পৰ্কে আজি ভিডিওটোত আমি আলোচনা কৰিম। PPF হ'ল পাব্লিক প্ৰভিডেণ্ট ফাণ্ড একাউণ্ট। এই PPF একাউণ্টটো হৈছে এটা ছেভিং স্কিম যিটো চৰকাৰৰ দ্বাৰা পৰিচালিত হৈছে আৰু এইটো যথেষ্ট নিৰাপদ একাউণ্ট হয়। যদি আপুনি এই একাউণ্টটোত টকা জমা ৰাখে তেতিয়াহ'লে আপোনাৰ টকা কেতিয়াও লোকচান নহয়। তাৰ লগতে আপুনি যদি এই একাউণ্টটোত টকা জমা ৰাখে তেতিয়াহ'লে আপুনি টেক্স বেনিফিটো লাভ কৰিব পাৰিব। PPF একাউণ্টৰ মূল বৈশিষ্ট্যখিনি আপোনালোকে চাওক। ছেফ ইনভেষ্টমেণ্ট, guaranteed return backed by Government of India, attractive tax benefit, long-term saving scheme, account cannot be attached to any claim in case of debt or liabilities, so the money is yours. PPF একাউণ্টত যদি টকা জমা ৰাখে ই সম্পূৰ্ণভাৱে নিৰাপদ, যিহেতু ইয়াৰ বেকগ্ৰাউণ্ডত চৰকাৰ থাকে আৰু এই একাউণ্টটোৱে টেক্স আপোনাক বেনিফিট দিব, লগতে দীৰ্ঘ সময়ৰ বাবে আপুনি সঞ্চয় কৰিব পাৰিব। নেক্সট আহিলে হাউ ডজ PPF ৱৰ্ক। অপেন PPF একাউণ্ট ইন এ বেংক অৰ পোষ্ট অফিচ। আপুনি বেংক বা পোষ্ট অফিচ সকলোতে PPF একাউণ্টটো খুলিব পাৰে। আৰু ডিপ'জিট এমাউণ্ট চাওক, আপুনি 500 টকাৰ পৰা 1,50,000 টকালৈকে আপুনি জমা ৰাখিব পাৰে 15 বছৰৰ বাবে। আৰু আফটাৰ কমপ্লিশ্যন অফ 15 years দ্য একাউণ্ট উইল বি মেচিয়ৰ এণ্ড ইউ কেন উইথড্ৰ'। 15 বছৰৰ পাছত এইটো একাউণ্ট মেচিয়ৰ হয়, 15 বছৰৰ পাছত টকাখিনি উইথড্ৰ' কৰিব পাৰে। এতিয়া ইনকাম টেক্স বেনিফিট কেনেকৈ পাব চাওক। ডিপ'জিট এমাউণ্ট আপ টু ₹1.5 লাখ ইন ফাইনেন্সিয়েল ইয়েৰ উইল বি ইলিজিবল ফৰ টেক্স ডিডাকশ্যন আণ্ডাৰ ছেকশ্যন 80C অফ ইনকাম টেক্স। PPF একাউণ্টত যদি আপুনি টকা ৰাখে তেতিয়াহ'লে আপুনি টেক্স বেনিফিট পাব। ইতিমধ্যে আগতে কোৱা হৈছে 1.5 লাখ টকা আপোনালোকে কি হ'ব ইলিজিবল ফৰ টেক্স ডিডাকশ্যন। নেক্সট আহিলে ইণ্টাৰেষ্ট আৰ্ণ এণ্ড উইথড্ৰ' ইজ টেক্স ফ্ৰী। এইটো এটা গুৰুত্বপূৰ্ণ কথা, যিহেতু PPF একাউণ্টৰ ইণ্টাৰেষ্ট যথেষ্ট ভাল হয়। এতিয়া ইয়াত যিখিনি ইণ্টাৰেষ্ট আপুনি পাব সেই ইণ্টাৰেষ্টখিনি বা উইথড্ৰ' কৰাৰ পাছত যিখিনি আপোনালোকে টোটেল মানি পাব সেই সকলোতে কি হৈছে টেক্স ফ্ৰী হ'ব। অৰ্থাৎ আপুনি 1 কোটি টকা পালেও টেক্স দিব নালাগে সেই পইচাখিনিৰ কাৰণে। মেচিয়ৰিটি এমাউণ্ট ইজ কমপ্লিটলি টেক্স ফ্ৰী। নেক্সট চাওক কোনে কোনে এই একাউণ্টটো খুলিব পাৰে। যদি আপুনি এজন ভাৰতৰ বাসিন্দা হয় তেতিয়া আপুনি একাউণ্টটো খুলিব পাৰিব। আৰু চাইল্ডৰ বাবেও PPF একাউণ্টটো খুলিব পাৰিব, লগতে আনচাউণ্ড মাইণ্ডৰ বাবেও খুলিব পাৰিব। PPF একাউণ্টটো জইণ্টলি খুলিব নোৱাৰে, ন' জইণ্ট একাউণ্ট ইজ এলাউড। PPF একাউণ্টটো ক'ত খুলিব? PPF একাউণ্ট কেন বি অ'পেন এট পোষ্ট অফিচ, এনি নেশ্যনেল বেংক। যিকোনো ৰাষ্ট্ৰীয়কৃত বেংকত আপুনি এই PPF একাউণ্টটো খুলিব পাৰে বা পোষ্ট অফিচতো খুলিব পাৰে। এতিয়া ডিপ'জিট লিমিটটো আপোনালোকে চাওক। মিনিমাম ডিপ'জিট এমাউণ্ট 500 আৰু মেক্সিমাম হ'ল 1.5 লাখ। ডিপ'জিট কেন বি মেড ইন ওৱান লাম্প ছাম অৰ ইন মান্থলি ইনষ্টলমেণ্ট। অৰ্থাৎ আপুনি ডিপ'জিটটো মান্থলিও কৰিব পাৰে, বছৰটোত আপুনি 1.5 লাখ টকাৰ ভিতৰত টকা একেবাৰেও জমা ৰাখিব পাৰে। PPF একাউণ্টটোত যিমান টকা জমা ৰখা হয় সকলো টকা চৰকাৰৰ হাতত জমা আছে বুলি ধৰিব পাৰে। গতিকে এই PPF একাউণ্টৰ টকাখিনি চৰকাৰে ব্যৱহাৰ কৰি থাকে আৰু PPF একাউণ্টৰ ইণ্টাৰেষ্টটো চৰকাৰে কি হয় সময়ে সময়ে সলনি কৰে। এতিয়া PPF একাউণ্টৰ ইণ্টাৰেষ্ট বৰ্তমান অৱস্থাত 7.10% চলি আছে। ইণ্টাৰেষ্ট কেলকুলেটেড এট দ্য এণ্ড অফ এভৰি কেলেণ্ডাৰ মন্থ। সুতটো আচলতে প্ৰতি মাহে কেলকুলেট কৰা হয়। ইণ্টাৰেষ্ট ইট ইজ নট ফিক্সড এণ্ড ইট উইল বি এনাউন্সড বাই গভৰ্ণমেণ্ট ফ্ৰম টাইম টু টাইম। নেক্সট মেচিয়ৰিটি পিৰিয়ড চাওক। PPF মেচিয়ৰিটি পিৰিয়ড ইজ 15 ফুল ফাইনেন্সিয়েল ইয়েৰ। 15টা বিত্তীয় বৰ্ষৰ পাছত কি হৈছে PPF একাউণ্টটো মেচিয়ৰ হয় আৰু ইউ কেন উইথড্ৰ' দ্য এণ্টায়াৰ বেলেঞ্চ এনি টাইম আফটাৰ দ্য কমপ্লিশ্যন অফ 15 ফাইনেন্সিয়েল ইয়েৰ্ছ ফ্ৰম দ্য এণ্ড অফ দ্য ফাইনেন্সিয়েল ইয়েৰ ইন হুইচ দ্য একাউণ্ট ৱাজ অ'পেন। একাউণ্টটো খোলাৰ 15 বছৰ পাছত আপুনি যিকোনো সময়ত টকাখিনি উলিয়াই আনিব পাৰে। PPF একাউণ্টটো কিন্তু আপুনি কি কৰিব পাৰে এক্সটেণ্ড কৰিব পাৰে মেচিয়ৰিটি হোৱাৰ পাছত। এইটো ইয়াৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। পাব্লিক প্ৰভিডেণ্ট ফাণ্ড একাউণ্টটো আপুনি মেচিয়ৰ হোৱাৰ আগতেও বন্ধ কৰিব পাৰে, কিন্তু
5টা বিত্তীয় বৰ্ষৰ পাছতহে আপুনি বন্ধ কৰিব পাৰিব অৰ্থাৎ আপুনি এই একাউণ্টটো ওপেন কৰাৰ পাছত 5টা বিত্তীয় বৰ্ষ যোৱাৰ পাছত আপুনি একাউণ্টটো বন্ধ কৰি দিব পাৰে আৰু পাৰ্চিয়েল উইথড্ৰলো কৰিব পাৰে আপুনি আংশিকভাৱে কিছু টকা উলিয়াই আনিব পাৰিব কিন্তু ইয়াতো এটা চৰ্ত আছে অৰ্থাৎ 7টা বিত্তীয় বৰ্ষ যদি পাৰ হৈ যায় অৰ্থাৎ আপুনি একাউণ্টটো খোলাৰ পাছত 7টা বছৰ যদি পাৰ হয় তেতিয়াহ'লে উইথড্ৰল কৰিব পাৰিব ইয়াতে এটা কণ্ডিশ্যন আছে অনলি ওৱান উইথড্ৰৱেল ইজ এলাউড পাৰ ফাইনেন্সিয়েল ইয়েৰ্ছ প্ৰতিটো বিত্তীয় বৰ্ষত আপুনি এবাৰহে কিন্তু উইথড্ৰ কৰিব পাৰিব ইউ আৰ ইলিজিবল ফৰ উইথড্ৰৱেল ইফ ইয়ৰ একাউণ্ট ইজ এক্টিভ আপুনি যদি ৰেগুলাৰলি একাউণ্টটোত পইচা থোৱা নাই তেতিয়াহ'লে কিন্তু আপুনি পাৰ্চিয়েল উইথড্ৰলো কৰিব নোৱাৰে PPF একাউণ্টটোত আপুনি টকা কিয় জমা ৰাখিব যেহেতু PPF একাউণ্টটোত টকা জমা ৰখাৰ বিভিন্ন কাৰণ ইতিমধ্যে আলোচনা কৰিছোঁ এতিয়া কিমান টকা জমা ৰাখিলে আপুনি কিমান টকা সুতে মূল্যে পাব সেই কথাটো আপোনালোকে চাওক যদি আপোনালোকে মান্থলি 1000 টকাকৈ থয় তেতিয়াহ'লে ইয়েৰলি আপোনালোকৰ সঞ্চয় হ'ব 12000 টকা আৰু 15টা বছৰত আপোনালোকৰ মুঠ হ'বগৈ 1,80,000 টকা ইণ্টাৰেষ্ট ৰেট 7.1% তেতিয়া আপোনালোকে ইণ্টাৰেষ্ট আৰ্ণ কৰিব 1,35,568 টকা অৰ্থাৎ 15 বছৰৰ পাছত আপোনালোকে ইণ্টাৰেষ্ট পাব 1,35,568 টকা আৰু মেচিউৰিটি ভেলুটো আপোনালোকৰ হ'বগৈ 3,15,568 টকা নেক্সট যদি আপোনালোকে 2000 কৈ থয় তেতিয়া চাওক ইয়েৰলি ইনভেষ্টমেণ্ট আপোনালোকৰ 24000 টকা হ'ব আৰু 15 বছৰৰ পাছত 3,60,000 টকা হ'ব ইণ্টাৰেষ্ট ৰেট 7.1% কে আপোনালোকে আৰ্ণ কৰিব ইণ্টাৰেষ্ট আৰ্ণ কৰিব 2,71,136 টকা আৰু মেচিউৰিটি ভেলু হ'ব 6,31,136 টকা নেক্সট আপোনালোকে যদি 3000 কৈ থয় তেতিয়াও আপোনালোকৰ ইয়েৰলি ইনভেষ্টমেণ্ট যেহেতু 36000 হ'বগৈ আৰু 15 বছৰত আপোনালোকৰ 5,40,000 টকা হ'ব ইণ্টাৰেষ্ট আৰ্ণ হ'ব 4,06,704 টকা আৰু মেচিউৰিটি ভেলু হ'বগৈ 9,46,704 টকা মান্থলি ইনভেষ্টমেণ্ট আপোনালোকে 5000 কৈ যদি থয় তেতিয়াহ'লে আপোনালোকৰ 15 বছৰত হ'বগৈ 9 লাখ টকা আৰু মেচিউৰিটি ভেলু হ'ব 15,77,840 টকা অৰ্থাৎ আপোনালোকে ইণ্টাৰেষ্ট আৰ্ণ কৰিব 6,77,840 টকা তেনেকৈ আপোনালোকে চাওক মান্থলি ইনভেষ্টমেণ্ট 10,000 যদি আপোনালোকে কৰে তেতিয়াহ'লে আপোনালোকে যিহেতু ইয়েৰলি আপোনালোকৰ ইনভেষ্টমেণ্ট হ'বগৈ 1,20,000 টকা আৰু আপোনালোকৰ মেচিউৰিটি ভেলুটো হ'বগৈ 32,54,567 টকা ইয়েৰলি যদি আপোনালোকে 1.5 লাখ টকা ইনভেষ্ট কৰে তেতিয়াহ'লে এনুৱেল ইণ্টাৰেষ্ট 7.1ত আপোনালোকৰ 15 বছৰত মেচিউৰিটি এমাউণ্ট হ'বগৈ 40,68,210 টকা আৰু টোটেল ডিপ'জিটটো আপোনালোকে চাওক তেতিয়া 22,50,000 টকা হ'ব আৰু টোটেল ইণ্টাৰেষ্ট আপোনালোকে আৰ্ণ কৰিব 18,18,210.64 টকা যেহেতু মেচিউৰিটি পিৰিয়ড 15 বছৰ আপুনি এই 15 বছৰৰ পাছত কিন্তু আপোনাৰ এই পাব্লিক প্ৰভিডেণ্ট ফাণ্ডটো এক্সটেণ্ড কৰিব পাৰে আপুনি যদি আকৌ 10 বছৰৰ কাৰণে এই PPF একাউণ্টটো এক্সটেণ্ড কৰে তেতিয়া আপোনাৰ কিমান লাভ হ'ব চাওক এক্সটেনশ্যন পিৰিয়ড 10 বছৰ এতিয়া ডিপ'জিট এমাউণ্ট 1.5 লাখ ইয়েৰলি আপুনি প্ৰতিটো বছৰত কি হৈছে 1.5 লাখকে পুনৰ টকা জমা ৰাখি গৈ আছে তেতিয়া আপোনালোকৰ মেচিউৰিটি এমাউণ্ট হ'বগৈ কিমান 1,03,08,21.30 টকা এতিয়া টোটেল ডিপ'জিট আপোনাৰ যিহেতু এই 25 বছৰত হ'ব 55,68,210.64 টকা এটা টোটেল ইণ্টাৰেষ্টটো আপোনালোকে কিমান পাব চাওক 47,39,810.65 টকা অৰ্থাৎ যদি আপুনি 25 বছৰৰ কাৰণে 1.5 লাখকে ইয়েৰলি জমা কৰে PPF একাউণ্টত তেতিয়াহ'লে আপুনি কোটিপতি হ'বগৈ ইয়াত আৰু এটা সুবিধা আছে যেহেতু যদি আপুনি এক্সটেনশ্যন পিৰিয়ড এই 10 বছৰত উইদাউট ডিপ'জিটত যদি টকাখিনি থৈ দিয়ে অৰ্থাৎ আপুনি মান্থলি 1.5 লাখেই হওক বা তাতকৈ কমকৈ হওক আপুনি পইচা জমা ৰখা নাই মাত্ৰ আপুনি একাউণ্টটো এক্সটেণ্ড কৰিলে উইদাউট ডিপ'জিটত তেতিয়া আপুনি কিমান প্ৰফিট পাব চাওক এক্সটেনশ্যন পিৰিয়ড 10 বছৰ আৰু এনুৱেল ইণ্টাৰেষ্ট ৰেট 7.1 মেচিউৰিটি এমাউণ্ট 80,77,896.82 ৰুপিজ আপুনি পাব আপোনাৰ টোটেল ডিপ'জিট যিহেতু আছিলে 40 লাখ
68,210 rupees আৰু সেই তাৰ পৰা আপুনি ইণ্টাৰেষ্ট ৰেটৰ সৈতে মেচিউৰিটি এমাউণ্টটো আপোনাৰ 80 লাখ এবভ হৈছেগৈ গতিকে আপুনি এই PPF একাউণ্টটোত টকা যদি জমা ৰাখে আৰু যদি দীৰ্ঘ সময়ৰ বাবে আপুনি টকা জমা ৰাখিব পাৰে তেতিয়াহ'লে আপুনি এই একাউণ্টটোৰ পৰা যথেষ্ট লাভ আহৰণ কৰিব পাৰে ইয়াৰ লগতে আপোনালোকে আৰু এটা কথা মন কৰিব যে PPF একাউণ্টটোৰ ইণ্টাৰেষ্ট ৰেট চেঞ্জ হৈ থাকে ইয়াৰ যেহেতু ইণ্টাৰেষ্ট ৰেট বৃদ্ধি হৈ থাকিব এতিয়া 7.1তহে আপোনালোকে এইটো হিচাপ পাইছে যদি ইয়াতকৈ ইণ্টাৰেষ্ট ৰেট বৃদ্ধি হয় তেতিয়াহ'লে আপোনালোকৰ মেচিউৰিটি এমাউণ্টটো আৰু বেছি হ'ব দীৰ্ঘ সময়ৰ বাবে যদি আপোনালোকে সঞ্চয় কৰাৰ কথা ভাবিছে তেতিয়াহ'লে আপোনালোকে PPF একাউণ্টত টকা জমা ৰাখিব পাৰে আজি ভিডিঅ'টোত আমি এইখিনি কথা আপোনালোকৰ বাবে আলোচনা কৰিছোঁ যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব ধন্যবাদ